brightest entertainment's presence. তুমি নিজ হাতেৰে প্ৰত্যেকটো বস্তু সজাইছিলা কিন্তু তুমি প্ৰাণ দি সজাই তোলা ঘৰখন এতিয়া নিষ্প্ৰাণ হৈ পৰা নাইনে মই ইয়াত থকালৈকে এইখন ঘৰৰ প্ৰাণ শেষ হ'বলৈ মই নিদিওঁ তহঁত যাগৈ প্ৰশ্ন নকৰিবা এইটো নামেৰে তুমি ব্যৱসায় আৰম্ভ কৰিব নোৱাৰা বুলিছো নোৱাৰা ঘৰখন আৰু উদং হৈ যাব আপোনালোকৰ দুখ ধৰি চিঞৰ বাখৰ কৰিবলৈ মই নাথাকিম যে সাগৰ আহিলে বাৰু তোৰ ব্যৱসায় কেনে চলিছে চলিছে বহুত কাম অলপ কষ্ট হৈছে কষ্টটো হ'বই কিন্তু মোৰ বোধেৰে চিন্তা কৰিবলগীয়া বিশেষ একো নাই কাৰণ তোক সহায় কৰিবলৈ তোৰ লগত লিজাটো আছেই কি হ'ল এনেকৈ ৰিয়েক্ট কৰিছ যে মই কিবা ভুল কথা কৈছো নেকি বিজনেছ চলোৱাটো ইমান সহজ কথা নহয় দা হেৰৌ আগতে দাদাই দেখোন অকলেই চম্ভালিছিল তাকো খুব ভালদৰে চম্ভালিছিল দিনে দিনে ব্যৱসায়ৰ উন্নতি কৰিছিল তই কিবা ডেভেলপ কৰিব পাৰিছনে নাই পৰা ডেভেলপ কৰা নাই বুলি ক'ব নোৱাৰি মই এটা নতুন প্ৰজেক্ট লৈছোঁ ড্ৰিলিং প্ৰজেক্ট তাৰ বাবে ঘৰ মাটি মৰ্টগেজ দিব লগা হৈছে কিন্তু দাদা আৰু দেউতাই এইটো কেতিয়াও হ'ব দিয়া নাছিল এইটো তই ডেভেলপমেণ্ট বুলি ক'বিনে তই আজি মোৰ বিজনেছৰ খবৰ লোৱাত লাগিলি যে নাই অ' বিজনেছৰ খবৰ লোৱা নাই এনেই সুধিছোঁ চাহ সাগৰ দেউতাই বহুত কষ্ট কৰি আমাৰ এই ব্যৱসায় প্ৰতিষ্ঠা কৰিছিল দাদাই এইখিনি নিয়াৰিকৈ চলাই আছিল মই চলাব নোৱাৰিম বুলি তোৰ সন্দেহ হৈছে নেকি তই ভালকৈ চলাব লাগিব কাৰণ দেউতাৰ এই বিশাল সাম্ৰাজ্যখন তোৰ ওপৰত চমজাই মই যাবলৈ ওলাইছোঁ আমি কালিলৈ ঘৰৰ পৰা যামগৈ যোৱাৰ আগতে তোক কৈ যাওঁ সাগৰ ঘৰখন ব্যৱসায়বোৰ তই ভালকৈ মন দি চলাবি চৌধুৰী পৰিয়ালৰ অস্তিত্ব তোৰ হাতত তই ইয়াৰ দায়িত্ব ল'ব পাৰিবিনে বৰ্তমান আমি এটা ভাড়াঘৰ লৈছোঁ লাহে লাহে নিজৰ ঘৰ এটাৰ কথা ভাবিম নিজৰ ঘৰ নোহোৱালৈকে ইয়াত থাকিব নোৱাৰ ইয়াত নাথাকিলে আমাৰ সকলোৰে মংগল তহঁতো সুখী আৰু আমাৰো একেলগে থাকি অশান্তিৰ সৃষ্টি কৰাতকৈ বেলেগে শান্তিত থকাই ভাল দাদা মই হেলে কিবা কমপ্লেক্সিটিৰ মাজত সোমাই গৈছোঁ দাদা কি হৈছে মোৰ মই নাজানো কিন্তু মোৰ লাইফটো
বহুত বেছি জটিল হৈ গৈছে দাদা। সব ঠিক হৈ যাব সাগৰ, সব ঠিক হৈ যাব। মাত্ৰ নিজকে নিজে কণ্ট্ৰলত ৰাখিবি, তোক আনে কণ্ট্ৰল কৰিব নিদিবি, তেতিয়া তই নিজৰ ৰাস্তাত চলি থাকিব পাৰিবি। মোৰ সবতকৈ ডাঙৰ প্ৰব্লেম সেইটোৱে হৈছে দাদা। মই যেন নিজক কণ্ট্ৰল কৰিব নোৱাৰা হৈছো, এনেকুৱাকে যেন বেলেগ কোনোবাই চলায়। তাহলে মই বাৰু কাৰোবাৰ চাবি দিয়া পুতলা হৈ যাম নেকি? তেনে হবলৈ নিদিবি, নিজৰ চাবি নিজৰ হাতত ৰাখিবি। তোক তই চলাবি। আগতে ভাবিছিলো মই অকলে সব চলাব পাৰিম, কাৰো সহায় নালাগে, কিন্তু লাহে লাহে মোৰ নিজৰ মানুহখিনি যেতিয়া মোৰ ওচৰ পাতৰি গ'ল, মই ফিল কৰিছো অকলে মানুহ চলিব নোৱাৰে দাদা। সাগৰ, তই কেতিয়াও অকলশৰীয়া নহ। মই তোৰ পৰা বহুত দূৰত থাকিলেও সদায় মই তোৰ দাদা হৈ থাকিম। যেতিয়াই মোৰ দৰকাৰ হয় মোক কবি। মই তোৰ কাষত আহি উপস্থিত হ'মহি। মোক চবেই বেয়া পায় দাদা, দেউতাই বেয়া পায়, মোক ডাঙৰদাই বেয়া পাইছিল, আৰু তহঁতি মোক বেয়া পায়। ইয়াৰ পৰা গুচি যাব ওলাইছো দাদা। মই ইমান বেয়া ল'ৰা নহয়, কিন্তু কিন্তু মই বেয়া কিয় হৈ গ'লো? তই বেয়া ল'ৰা নহয় সাগৰ, তই তই ভাল ল'ৰা হ'ব লাগিব। টকা পইচাৰ প্ৰতি বৰ বেছি লালসা নকৰিবি, তেতিয়াই তই ভাল ল'ৰা হৈ থাকিব পাৰিবি। তই যাব খুজিছ যা, কিন্তু বেয়া পাই নাথাকিবি প্লিজ। নিজৰ ককাকে ভায়েকক খং কৰিব পাৰে জানো, গালি পাৰিব পাৰে জানো, বেয়া পাই থাকিব পাৰে জানো। আকাশৰ ঠিকনা বিচাৰি আকাশৰ ঠিকনা বিচাৰি আকাশৰ ঠিকনা বিচাৰি আকাশৰ ঠিকনা বিচাৰি। এইছো কি হ'ল, ডিপ্ৰেছড হৈ থকা যেন লাগিছে। কিবা গভীৰ চিন্তাত পৰিছা নেকি তুমি? অভি, মই এটা কথা ভাবিছোঁ। কোৱাচোন, কি ভাবিছা তুমি? আমি ইয়াৰ পৰা গুচি যোৱাই ভাল হ'ব নেকি? আৰু ছিৰিয়াছ? আই এম ছিৰিয়াছ। এনেও বিয়াৰ পাছত ছোৱালীবোৰে বাপেকৰ ঘৰত থকাটো উচিত নহয়। ককাহঁতৰ কথাই তোমাক বেছি ফ্ৰাষ্ট্ৰেটেড কৰিছে ন? ফ্ৰাষ্ট্ৰেশ্যনৰ কথা নহয় অভি, মই এতিয়া বুজিলোঁ যে এইখন ঘৰত আমি থাকিলে আমাৰ উন্নতি নহ'ব। আমাৰ বিয়া হোৱানো কেইমাহ হৈছে,
কিন্তু চোৱা এতিয়াই আমাৰ মাজত ডিষ্টেন্স আহিলেই। এইবোৰ যে আমাৰ মাজত অসন্তুষ্টিৰ সৃষ্টি হৈছে ইয়াৰ কাৰণ এই ঘৰখনেই নহয় জানো? তোমাৰ পাপা আৰু ককাৰ লগতো মিলিব পৰা নাই, আমাৰ মাজতো অসন্তুষ্টিৰ এইটোৱেই কাৰণ। ইছু, মই চেষ্টা কৰিম তোমাৰ মতে চলিবলৈ। নাই কৰা ছাৰ, ভয় কৰা নাই। নকৰিবা, মই বাঘ নেকি যে মোক সন্মুখত দেখাৰ লগে লগে ভয়ত কঁপি উঠিব লাগিব? বাঘ নেকি মই? নাই, নহয় ছাৰ। সময়ত কিন্তু মই বাঘতকৈ সাংঘাতিক হৈ পৰো। আকাশৰ ঠিকনা বিচাৰি কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে সেভলন এণ্টিছেপ্টিক লিকুইড, এক মিষ্টাৰ চকী, অর্ণাথিং, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হারা কচ্চি ঘানি, অমুল, দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। মিউজিক ইজ মাই সোল, কিন্তু মোর ঘরখনত কোনেও সাপোর্ট নকৰে। কিমান আৰু এনেকৈ স্কুল কলেজৰ ফ্ৰেছাৰ্ছৰ ফাংচনত গান গাই দিন কটাবি? হা, সংগীতেটো কিমান নিৰাপত্তা দিব পাৰিব জীৱনত? মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। মনটো বান্ধক, সংগ্ৰাম কৰক, আপোনাৰ তামাম টেলেণ্ট আছে, আপুনি পাৰিব, সেইকাৰণেহে কৈছোঁ। পিতাৰ পুত্ৰ যদিও এটা এটা মুদ্ৰাৰ পিঠি সিপিঠি হৈছে, তাৰ মাজত বহুত কনফ্লিক্টছ থাকে, বহুত মৰম থাকে, বিভিন্ন ধৰণৰ সংঘাত থাকে জীৱনত, যিবিলাক প্ৰত্যেকেই হয়তো প্ৰত্যেকজন পুত্ৰই বাপেকৰ লগত প্ৰত্যেকজন বাপেকে পুতেকৰ লগত ফেচ কৰি আহিছে সময় সময়। ইছু, মই চেষ্টা কৰিম তোমাৰ মতে চলিবলৈ। তুমি সঁচাকে মোৰ মতে চলিব পাৰিবানে? চলিম, তোমাৰ মতেই চলিম। তোমাক অসন্তুষ্ট কৰি তোমাৰ পৰা মই নিজকে আঁতৰাই ৰাখিব নোৱাৰোঁ। মোৰ মতে যদি চলা তেন্তে ইয়াৰ পৰা ওলাই যোৱাৰ ব্যৱস্থা কৰা। ক'ৰবাত সৰুকে হ'লেও ঘৰ এটা লোৱা, তাত তুমি আৰু মই থাকিম, পাছত যি হয় দেখা যাব। তেনেকৈ থাকিবলৈ তুমি কষ্ট পাবা ইছু। একো কষ্ট নহয়, ঘৰখন সৰু হ'ব ঠিকেই, হয়তো তাত বহুত অভাৱো থাকিব পাৰে, কিন্তু তুমি মইতো মিলিজুলি থাকিব পাৰিম। আমাৰ মাজৰ এই অহংকাৰ ইগোবোৰটো নাথাকিব, কেৱল তোমাৰ আৰু মোৰ মৰম আৰু বিশ্বাস থাকিব। আকৌ এবাৰ ভাবি চোৱা, কেতিয়াও নোপোৱা কষ্টবোৰ সহ্য কৰিব পাৰিবা তুমি? অভাৱৰ লগত যুদ্ধ কৰাৰ শক্তি হ'ব তোমাৰ? চাবাচোন, মই বহুত সুখত থাকিব পাৰিম। মই তেনেকুৱা ছোৱালী নহয় অভি, ককা আৰু পাপাই তোমাক ইউজ কৰিব আৰু তাৰ বিনিময়ত মই আৰামত থাকিম, সেই আৰাম মোক নালাগে। মই এনেকুৱা পৰিৱেশত থাকিব নোৱাৰোঁ, মোক ইয়াৰ পৰা লৈ যোৱা। নিম, তুমি বিচাৰিছা যেতিয়া তোমাক ইয়াৰ পৰা নিম, মোৰ সৰ্বস্ব শক্তি দি কষ্ট কৰি যাম। মই যিমান পাৰোঁ কষ্ট কৰি ইনকম কৰিম তোমাক সুখত ৰাখিবলৈ। এগালমান টকা পইচা হ'লেই ছোৱালী সুখী নহয়, ছোৱালী এজনী সুখী হ'বলৈ লাগে এজন সৎ, সাহসী আৰু মৰম কৰিব পৰা সংগী, আৰু সেইজন জীৱনসংগীয়ে ছোৱালী এজনীৰ আটাইতকৈ মূল্যৱান সম্পদ। ইছু, তোমাৰ কথা শুনি মোৰ তোমাৰ প্ৰতি সন্মান আৰু বাঢ়ি গৈছে। আই এম প্ৰাউড অফ ইউ, তোমাক বহুত ভাগ্যৰ বলত মই লাইফ পাৰ্টনাৰ হিচাপে পাইছোঁ। গুড মৰ্ণিং।
স্যার মই তোমাৰ ওচৰত বহিবলৈ অহা নাই সাগৰক বিচাৰি আহিছো আছে নে নাই আছে আছে স্যার কি আছে আছে নে নাই ভালদৰে কোন নোৱাৰ নেকি আছে স্যার কেবিনতে আছে মই মাতি দিম নেকি তুমি কিয় মাতিবা মই যাম তাৰ ওচৰলৈ বুলক মই লৈ গৈছো তুমি কিয় লৈ যাবা মই কি তাৰ কেবিন চিনি নাপাওঁ নেকি তুমি ইয়াত কি কাম কৰা একাউণ্টেণ্ট স্যার মোলৈ ইমান ভয় কৰিছা কিয় একাউণ্টেণ্ট হৈ মানুহলৈ ইমান ভয় কৰে নেকি নাই কৰা স্যার ভয় কৰা নাই নকৰিবা মই বাঘ নেকি যে মোক সন্মুখত দেখাৰ লগে লগে ভয়ত কঁপি উঠিব লাগিব হে বাঘ নেকি মই নাই নহয় স্যার সময়ত কিন্তু মই বাঘতকৈ সাংঘাতিক হৈ পৰোঁ তুমি কাম কৰা গোটেই ঘটনা মই নিজে যে ঘটি আছে বৰদেউতা মইনো কি কৰিব পাৰোঁ নিজে নিজে একো ঘটা নাই এই গোটেই ঘটনাবোৰ ঘটিবলৈ বাধ্য কৰোৱা হৈছে তহঁতে আনক ফাঁকি দিব পাৰিলেও মোক কেতিয়াও ফাঁকি দিব নোৱাৰ ল'ৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ সকলো ঠিকেই চলি আছিল হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ এটি এটিকৈ সকলো আঁতৰি গ'ল এতিয়া মাথো মোৰ এটাই প্ৰশ্ন মোৰ বাৰু ক'ত ভুল হ'ল এটা কথা কওঁ প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ আহিলে মই সোমাবলৈতো পাৰ্মিশ্যন ল'ব নালাগে ৰিপৰ্টাৰ কি কথা কৈছে আহক আহক মই সেইখনত নবহোঁ সেইখন চৌধুৰী কোম্পানীজৰ মালিকৰ চকী মই ইয়াত বহিছোঁ বহক বাৰু বৰ্তা কওক আজি কি মনত পৰিল মনত পৰিল তহঁতৰ কৰ্মকাণ্ডই মোক মনত পেলাবলৈ বাধ্য কৰিছে অমৰে কি কাৰণত ঘৰ এৰি যাব লগা হ'ল উত্তৰ নিদিয় কিয় কি কাৰণত অমৰ ঘৰ এৰি গুচি গ'ল মই একো গমেই নাপালোঁ কিয় ঘৰৰ ল'ৰা এটা ঘৰ এৰি গুচি গৈছে মোক কোনো নজনালে কিয় দাদাই নিজাকৈ থাকিও মন কৰাতহে সি মন কৰিলে এনে মন কৰিবলৈ তাক বাধ্য কৰোৱা হ'ল আজি ইমান বছৰৰ পাছত তাৰ নিজাকৈ থাকিবলৈ মন যোৱা হ'ল কিয় বৰ এটা এইবোৰ ঘৰুৱা কথা অফিচত নাপাতোঁ তাতকৈ ভাল ঘৰলৈ আহক ঘৰতে পাতোঁ মই সেইখন ঘৰলৈ নাযাওঁ তাৰ মানুহে মোক সেইখন ঘৰৰ মানুহ নহয় বুলি কোৱাৰ পাছত মই তাত ভৰি দিম কোনে ক'লে আপোনাক যে আপুনি সেইখন ঘৰৰ মানুহ নহয় সি যেন একো ক'বই নোৱাৰে তোৰ পৰিবাৰে কৈছে লিজাই কৈছে জানো লিজা নে ফিজা তাই ক'লে মই হেনো তহঁতৰ পৰিয়ালৰ মানুহ নহয় ঘৰৰ কথাত মাত মতাৰ মোৰ কোনো অধিকাৰ নাই তেনেকৈ কোৱাৰ পিছত মই কি তালৈ যাম লিজাই নাজানি ক'লে চাগে বৰ্তা নাজানি নহয় জানি শুনি কৈছে কোন সাগৰ ঘৰখনৰ পৰা যে মানুহবিলাক আঁতৰি আঁতৰি গৈ আছে এয়া ভাল কথা হোৱা নাই এয়া ধ্বংসৰ লক্ষণ গোটেই ঘটনা মই নিজে যে ঘটি আছে বৰদেউতা মইনো কি কৰিব পাৰোঁ নিজে নিজে একো ঘটা নাই এই গোটেই ঘটনাবোৰ ঘটিবলৈ বাধ্য কৰোৱা হৈছে তহঁতে আনক ফাঁকি দিব পাৰিলেও মোক কেতিয়াও ফাঁকি দিব নোৱাৰ মোৰ বহুতো অভিজ্ঞতা হ'ল নহয় পৃথিৱীখন বহুত দেখিলোঁ বুজিছ টোকৰ মাৰিলেই গম পাওঁ কোনটো কঁঠাল কিমান পকিছে সময় থাকোঁতেই কথাবোৰ উপলব্ধি কৰ নহ'লে এদিন তই এনেকুৱাকৈ অকলশৰীয়া হৈ ফুৰিবি হাহাকাৰ কৰি মৰিলেও তোৰ কাষত কাকো নেপাবি কাৰোবাৰ পৰচনাত অন্ধ হৈ নপৰিবি কথাবোৰ ভালদৰে বিশ্লেষণ কৰি চাবলৈ শিক জীৱনটো ইমান সহজ বস্তু নহয় যে আৰামী চকীত বহি বহি পাৰ কৰি দিব পাৰিবি মোৰ কথাবোৰ মগজু খটুৱাই ভাবি চাবি
নহলে বৰ বেয়াকৈ বিপদত পৰিম। মই আহিছোঁ, কথাবোৰ এবাৰ ভালদৰে ভাবি চাবি। আৰু